নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কাকচালৈ তোমালোকক স্বাগতম জনাইছো মই তোমালোকৰ পৰিণীতা তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত ষোল্ল নম্বৰ পাঠটি দিল্লীৰ চুলতানী যুগ এই পাঠটিৰ অংশটোৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ আজি আমি প্ৰশ্নোত্তৰ শিতান আলোচনা কৰিম ইয়াৰ আগৰ শ্ৰেণীত আমি আগৰ প্ৰশ্নসমূহ আলোচনা কৰিছো এতিয়া চাওঁ আহাচোন আজিনো আমি কি কি প্ৰশ্ন পাম প্ৰথম প্ৰশ্নটো চোৱা কামৰূপৰ ৰজা পিঠু আৰু কুটুবুদ্দিনৰ সেনাপতি বখতীয়াৰ খেলিৰ সংঘৰ্ষৰ কাৰণে কামৰূপৰ পিঠু আৰু কুতুবুদ্ধতি বখিয়াৰ খিলেজি এই দুজন ব্যক্তিৰ মাজত সংঘৰ্ষ হৈছিল অৰ্থাৎ সংঘাত হৈছিল কিহৰ কাৰণে হৈছিল এই সংঘাত আৰু এই যে সংঘাত হৈছিল বুলি কৈছে এই সংঘাতৰ আহ উল্লেখ আমি কত পাওঁ অৰ্থাৎ সংঘাত যে হৈছিল সেই বিষয়ে আমি ক'ৰ পৰা জানিব পাৰো বুজি পাইছা নে প্ৰশ্নটো প্ৰশ্নটো চোৱা কামৰূপৰ কুতুব্দিনৰ সেনাপতি সংঘৰ্ষ কিহৰ কাৰণে সংঘৰ্ষ হৈছিল আৰু এই যে সংঘৰ্ষ হৈছিল সেই কথা কত উল্লেখ আছিল কৰ পৰা আমি জানিব পাৰো এতিয়া চাও আহাচোন উত্তৰটোনো কি আছে উত্তৰটো চোৱা চুলতান কুতুবু্দীনৰ সেনাপতি সেনাপতি মহম্মদ বখ্তীয়াৰ খিলিজীয়ে চীন দেশ জয় কৰাৰ পৰিকল্পনা কৰিছিল অৰ্থাৎ সেনাপতি মহম্মদ বখ্তীয়াৰ খিলিজীয়ে কি কৰিছিল চীন দেশ জয় কৰিবৰ কাৰণে পৰিকল্পনা কৰিছিল তেওঁ ভাবিছিল যে তেওঁৰ ৰাজ্য়খনৰ সীমা মানে তেওঁৰ দেশখনৰ সীমা অকল ভাৰততে নাথাকি চীনলৈকে বিস্তৃত হওক অৰ্থাৎ চীন দেশো তেওঁ জয় কৰিব আৰু চীনতো তেওঁ ৰাজত্ব কৰিব সেইকাৰণে তেওঁ কি কৰিছিল তাৰে পৰিকল্পনা কৰিছিল তাৰপিছত কি হল চোৱা কিন্তু কামৰূপৰ মাজেৰে যাব লগা হোৱাত সেই সময়ৰ কামৰূপৰ ৰজা পিঠুৰ লগত বংগলৈ উভতি যাবলৈ বাধ্য হয় আৰু কিন্তু চীনত যাব লাগিলে কি কৰিব লাগিব কামৰূপৰ মাজেৰে যাব লাগিব আৰু কামৰূপৰ মাজে যাওঁতে কি হৈছিল সেই সময়ত কামৰূপৰ ৰজা পিঠুৰ লগত কি হৈছিল তেওঁ যুদ্ধ হৈছিল আৰু পিঠুৰ লগত যুদ্ধ হৈ তেওঁ কি হল বংগদেশলৈ উভতি যাবলগীয়া হল উক্ত ঘটনাকে অসমৰ ইতিহাসত প্ৰথম তুৰ্কী অভিযান হিচাপে জনা যায় কি বুলি জনা যায় অভিযান প্ৰথম তুৰ্কী অভিযান প্ৰথম তুৰ্কী অভিযান হিচাপে এই ঘটনাটো কি হয় জনা যায় আৰু ইয়াৰ উল্লেখ কত আছে উত্তৰ গুৱাহাটীত থকা কানাই বৰশি বোৱা শিলালিপিত পোৱা যায় অৰ্থাৎ এই কথাটো উল্লেখ আমি কত পাওঁ উত্তৰ গুৱাহাটীত যে আছে কানাই বৰশি বোৱা শিলালিপি তাত আমি জানিবলৈ পাওঁ অৰ্থাৎ কানাই বৰশি বোৱা শিলালিপিৰ পৰা আমি গম পাও যে কামৰূপ ৰোজা পিঠু আৰু কুতুবুদ্দিনৰ সেনাপতি বখ্তীয়াৰ খিলিজিৰ মাজত কি হৈছিল সংঘৰ্ষ হৈছিল বুজি পাইছা নিশ্চয় এতিয়া চাও আহা পিছৰটো প্ৰশ্ন চুলতানী আমুলত প্ৰচলিত তিনিটা কৰৰ নাম লিখা অৰ্থাৎ চুলতানী আমুলত কি হৈছিল কৰ প্ৰথাৰ প্ৰচলন হৈছিল আৰু তেনেকুৱা তিনিটা কৰৰ নাম লিখিব দিছে উত্তৰ চাও আহাচোন কি কি আছে চুলতানী আমোলত প্ৰচলিত তিনিটা কৰৰ নাম হল উৎপন্ন শস্যৰ ওপৰত দিব লগা কৰ অৰ্থাৎ প্ৰথমটো হৈছে যিমান শস্য উৎপন্ন কৰিব তাৰ ওপৰত দিব লগা কৰাৰ এটা অংশ কি কৰিব লাগিব কৰ দিব লাগিব বুজি পাইছানে দুই নম্বৰটো চোৱা গৰু ম'হৰ ওপৰত দিবলগীয়া কৰ আৰু এতিয়া কোনোবাই যদি গৰু ম'হ পুহিছিল তাৰ ওপৰতো কি দিব লাগে কৰ দিব লাগে ধৰি লোৱা গৰু কোনোবাই পুহিছে বা ম'হ পুহিছে গৰুৰ গাখীৰ ওলাইছে সেই গাখীৰৰ বিক্ৰী কৰি তেওঁ হয়তো উৎপন্ন উৎপাদন কৰিছে কিবা কিবি তাৰ ওপৰতো কি কৰিব লাগে ৰজা কৰ দিব লাগে তাৰপিছত চোৱা ঘৰ বাৰীৰ ওপৰত দিবলগীয়া কৰ আৰু ঘৰ বাৰীৰ যে সম্পত্তি আছে তাৰ ওপৰতো কি কৰিব লাগে কৰ দিব লাগে অৰ্থাৎ ব্যৱস্থা দি কি প্ৰথমটো হল উৎপন্ন শস্যৰ ওপৰত দিবলগীয়া কৰ দ্বিতীয়টো হল গৰু ম'হৰ ওপৰত দিবলগীয়া কৰ আৰু তিনি নম্বৰটো হল ঘৰ বাৰীৰ ওপৰত দিবলগীয়া কৰ বুজি পাইছা নিশ্চয় এতিয়া চাও আহা পিছৰটো প্ৰশ্নটো প্ৰশ্ন চোৱা আলাউদ্দিন খিলিজে বজাৰ নিয়ন্ত্ৰণৰ বাবে গ্ৰহণ কৰা তিনিটা পদক্ষেপ আলাউদ্দিন খিলিজিয়ে কি কৰিছিল বজাৰ নিয়ন্ত্ৰণৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছিল হয়নে নাই আৰু সেই তিনিটা পদক্ষেপ কি আছিল লিখিব দিছে এতিয়া চোৱাচোন কি আছিল সেই তিনিটা পদক্ষেপ প্ৰথমটো চোৱা নতুনকৈ ব্যৱসায় কৰিবলৈ বিচৰা ব্যক্তিয়ে কৰিহে ব্যৱসায় কৰিব পাৰিছিল কোনোবাই যদি কি কৰিব লাগিব তেওঁ নাম পঞ্জীয়ন কৰিব লাগিব মানে এনেকুৱা নাছিল যে কাৰোবাৰ মন গল ব্য়ৱসায় এটা আৰম্ভ কৰি দিলে সেনেকুৱা নাছিল কি আছিল ব্যৱসায় কৰিব বিচাৰিলে প্ৰথমে কি কৰিব লাগিব নাম পঞ্জীয়ন কৰিব লাগিব দ্বিতীয়তে চোৱা আৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য নিৰ্ধাৰণ কৰি সাধাৰণ প্ৰজাক সকাহ দিছিল তদুপৰি খাদ্য শস্যৰ কৰ হিচাপে লৈ ৰাজভড়ালত জমা কৰিছিল আৰু প্ৰয়োজনৰ সময়ত সেইবোৰ ৰাজহুৱা ভাৱে বিতৰণৰ ব্যৱস্থা কৰিছিল অৰ্থাৎ কি কৰিছিল দেশৰ আৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য নিৰ্ধাৰণ কৰি দিছিল যিবিলাক খাদ্য সামগ্ৰী আৱশ্যকীয় সেইবোৰৰ কি কৰে মূল্য নিৰ্ধাৰণ কৰি কি কৰে প্ৰজাক সকাহ দিছিল আৰু লগতে কি কৰিছিল খাদ্য শস্য কৰ হিচাপে ৰাজ ভঁৰালত জমা কৰি ৰাখিছিল অৰ্থাৎ কৰ লৈছিল যে কৰৰ পৰা কি কৰিছিল ৰাজ ভঁৰালত জমা কৰি ৰাখে আৰু যেতিয়াই প্ৰয়োজন হয় প্ৰজাক যেতিয়াই প্ৰয়োজন হয় তেতিয়া কি কৰে প্ৰজাৰ মাজত বিতৰণ কৰে এইটো হ'ল দুই নম্বৰ তাৰপিছত তিনি নম্বৰটো চোৱা বজাৰ ব্যৱস্থাৰ দুৰ্নীতি ৰোধ কৰিবলৈ দোষীক কঠোৰ শাস্তি দিয়াৰো ব্যৱস্থা কৰিছিল আৰু কোনোবাই যদি দুৰ্নীতি কৰে বজাৰ ব্যৱস্থাত যদি কোনোবাই দুৰ্নীতিত লিপ্ত হয় তেতিয়া কি কৰে দোষীক কঠোৰ শাস্তি দিয়ে অৰ্থাৎ তেওঁ যদি কিবা ভুল কৰিছে শাস্তি পাব লাগিব বজাৰ ব্যৱস্থাৰ ওপৰত যদি কোনোবাই কিবা দোষ কৰে বা কোনোবাই কিবা ভুল কৰে তেতিয়া কি হয় তেওঁ শাস্তি লাভ কৰে এই তিনিটা আছিল আলহীন খিলিজিৰ বজাৰ নিয়ন্ত্ৰণৰ ওপৰত গ্ৰহণ কৰা নীতি ঠিক আছে এতিয়া চাও আহা পিছৰটো প্ৰশ্ন পিছৰটো প্ৰশ্ন চোৱা চুলতানী যুগৰ তিনিটা স্মৃতি চিহ্নৰ নাম উল্লেখ কৰা চুলতানী যুগত থকা তিনিটা স্মৃতি চিহ্নৰ নাম উল্লেখ কৰিব দিছে কি কি আছিল প্ৰথমটো চোৱা ইলটিচৰ সমাধি আমি পাইছিলো নে ইলটোিচৰ সমাধি প্ৰথমটো হৈছে ইলটুসিচৰ সমাধি দ্বিতীয়টো হল কুটুব মীনাৰ আৰু তৃতীয়টো হল আলাই দৰৱাজা অৰ্থাৎ কুটুবিনাৰ আলাই দৰৱাজা আৰু ইলটুসমিচৰ সমাধি এইকেইটা কি চুলতানী যুগত নিৰ্মিত স্মৃতি চিহ্ন চুলতানী যুগত নিৰ্মিত তিনিটা চিপ স্মৃতি চিহ্ন কি কি পালো আমি ইলতুসমিচৰ সমাধি কুটুব বিনাৰ আৰু আলাই দৰৱাজা ঠিক আছে এতিয়া চাওঁ আহা ইয়াৰ পিছৰটো প্ৰশ্ন পিছৰটো চোৱা দিল্লীৰ চুলতানসকলৰ পতনৰ চাৰিটা কাৰণ লিখিব দিছে শাসন কৰিছিলে কি কাৰণতনো পতন হল চাৰিটা কাৰণ লিখিব দিছে চাওঁ আহাচোন কি কি আছে কাৰণ দিল্লীৰ চুলতান সকলৰ পতনৰ চাৰিটা কাৰণ হল প্ৰথমটো চোৱা তুৰ্কী শাসকসকলৰ স্বেচ্ছাচাৰী শাসনে ৰজা আৰু প্ৰজাৰ মাজত ব্যৱধান সৃষ্টি কৰিছিল অৰ্থাৎ তুৰ্কী শাসকসকল কি আছিল স্বেচ্ছাচাৰী আছিল আৰু স্বেচ্ছাচাৰী শাসনে কি কৰিছিল ৰজা আৰু প্ৰজাৰ মাজত ব্যৱধান আনিছিল দ্বিতীয়টো চোৱা দাসৰ প্ৰতি পক্ষপাতিত্বৰ ফলত তেওঁলোকৰ ক্ষমতা বৃদ্ধি পায় আৰু চুলতানৰ বিৰুদ্ধে বিৰোধিতা কৰে আৰু দাসসকলৰ প্ৰতি তেওঁলোক কি আছিল পক্ষপাতি আছিল পক্ষপাতিত্বমূলক ব্যৱহাৰ কৰিছিল আৰু তাৰ ফলত কি হৈছিল দাসকলে তেওঁলোকত দাসকলে কি কৰিছিল প্ৰথম অৱস্থাত চুলতানসকলে কি কৰিছিল দাসৰ পক্ষপাতিত্ব কৰিছিল আৰু সেই পক্ষপাতিত্ব কৰাৰ ফলত কি হল তেওঁলোক বেছি ক্ষমতাশালী হৈ উঠিল আৰু শেষত গৈ কি কৰিলে চুলতানৰ বিৰোধিতা কৰিলে পিছৰটো চোৱা

ধৰ্ম বিশৃংখলতাৰ সৃষ্টি হল পিছৰটো কাৰণ চাও আহা এই সময়ছোৱাত ৰাজ্য বিস্তাৰৰ নামত যুদ্ধ বিগ্ৰহৰ সংখ্যা বাঢ়িছিল যদিও সেনাবাহিনীৰ উন্নয়নৰ ক্ষেত্ৰত চুলতান সকলে মনোযোগ দিয়া নাছিল আৰু যুদ্ধ বিগ্ৰহ যিমান হৈছিল সেই সেই অনুপাতে কি কৰিব লাগিছিল যুদ্ধ বিগ্ৰহৰ অনুপাতে কি কৰিব লাগিছিল সেনা বাহিনীৰ নামত সেনা বাহিনীৰ নামত কি কৰিব লাগিছিল উন্নয়ন অৰ্থাৎ সেনা বাহিনীৰ উন্নয়নৰ নামত কি কৰিব লাগিছিল চুলতানসকলে জোৰ দিব লাগিছিল আৰু জোৰ নিদিয়াৰ কাৰণে কি হল সেনা বাহিনী হল আৰু ফলত কি হল চুলতানী শাসন ব্যৱস্থাৰ প্ৰশ্ন পিছৰটো প্ৰশ্ন চোৱা চুলতান ফিৰ অগলকে স্থাপন কৰা চহৰ কেইখনৰ নাম লিখা চুলতান ফিৰ অগলকে কি কেইখনমান চহৰত স্থাপন কৰিছিল নহয় নতুনকে পাঁচখন চহৰ হয়নে নাই সেই চহৰকেইখনৰ নাম সুধিছে চহৰ কেইখনৰ নাম কি কি চুলতান ফিৰ তগলকে পাঁচখন চহৰ স্থাপন কৰে আৰু সেই চহৰ কেইখন হল জোনপুৰ ফিৰোজাবাদ ফাটহাবাদ ফিৰজপুৰ আৰু হিছাৰ ফিৰজা এইকেইখন হল চুলতান ফিৰ তগলকে স্থাপন কৰা চহৰ বুজি পাইছা নিশ্চয় আজিলৈ ইমানতে এৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী পাঠৰ সৈতে আকৌ লগ পাম ধন্যবাদ